কি আছে এ পি এছ চিৰ গোচৰৰ ৰাজসাক্ষী অভিষিকা বৰুৱাৰ চি আৰ পি চিৰ 164 ধাৰাৰ অধীনত দিয়া সাক্ষ্যদানত? কিদৰে টকাৰ লেনদেন কৰিছিল ৰাকেশ পাল, বিকাশ পিঞ্চাই? সাক্ষ্য সাক্ষী আছিল নামকটা এ চি এছ অভিষিকা বৰুৱা। গ্ৰেপ্তাৰ হোৱাৰ ভয়ত টকা দি এ চি এছৰ চাকৰি লোৱা অভিষিকা বৰুৱাই আদালতত দিয়া সাক্ষ্যৰ কিছু তথ্য আহি পৰিছে নিউজ 18 অসম নৰ্থ ইষ্টৰ হাতত। প্ৰকৃততে কিদৰে ধৃত কৰ অধীক্ষক বিকাশ কুমাৰ পিঞ্চা আৰু মানৱ প্ৰতিম হালৈয়ে টকাৰ বিনিময়ত চাকৰি লৈছিল, সেয়া উন্মোচিত হৈছে ডিব্ৰুগড় আৰক্ষীয়ে দাখিল কৰা চাৰ্জশ্বীটত। এই চাৰ্জশ্বীটৰ প্ৰতিলিপি নিউজ 18ৰ হাতত পৰাৰ পিছতেই পোহৰলৈ আহিছে ৰাকেশ পাল আৰু ধৃত বিকাশ পিঞ্চাৰ ঘনিষ্ঠতাৰ কাহিনী। অভিষিকা বৰুৱাৰ সাক্ষ্যদানত কি আছে? ক'বলৈ গ'লে অভিষিকা বৰুৱাই নিজেও ধন দিয়েই এ চি এছ বিষয়া হৈছিল। এই কথা আদালতত স্বীকাৰ কৰাৰ পিছতে গ্ৰেপ্তাৰ নহ'লেও হেৰুৱাবলগীয়া হৈছে চাকৰি। অভিষিকা বৰুৱাই সাক্ষ্যদানত উল্লেখ কৰিছে ধনৰ লেনদেনৰ চাক্ষুষ সাক্ষী অভিষিকা বৰুৱা। ৰাকেশ পালৰ ভঙাগড়ৰ বাসগৃহ আৰু ভঙাগড়ৰ স্বচ্ছংগ বিহাৰত লগ পাইছিল বিকাশ পিঞ্চাক। বিকাশ পিঞ্চাই দালালৰ ভূমিকা পালন কৰি অন্য প্ৰাৰ্থীৰ টকা সংগ্ৰহ কৰিছিল। বিকাশ পিঞ্চা আৰু পত্নী নিশামণিয়ে দালালীৰ জৰিয়তে এ পি এছ চিৰ চাকৰি ক্ৰয় কৰাৰ বিস্ফোৰক সাক্ষ্য প্ৰদান কৰিছে অভিষিকা বৰুৱাই। এ পি এছ চি কেলেংকাৰীত অভিষিকা বৰুৱাৰ সাক্ষ্যৰ ওপৰতো বহু প্ৰাৰ্থীৰ ভৱিষ্যত নিৰ্ভৰ কৰিছে। তেনে বহু এ পি এছ চিৰ চাকৰি ক্ৰয় কৰা প্ৰাৰ্থী এতিয়া আৰক্ষীৰ নজৰত। কেমেৰা পাৰ্চন প্ৰণৱৰ সৈতে অগ্নিক গগৈ, নিউজ 18 অসম নৰ্থ ইষ্ট।